গোলাঘাটৰ হালমৰাত হুকাবহ ঘটনা। ঘৰচিয়া হাতীৰ আক্ৰমণত প্ৰাণ গল মাউতৰ। পিছে তাৰ পিছতো গা নলৰিল জনতাৰ। চাওক এই দৃশ্য, যিকোনো মুহূৰ্ততে হ'ব পাৰে অঘটন। দুই হাতীৰ কাষতে আছে এইসকল কণ কণ শিশু। খেলি থকা এইসমূহ শিশুৱে বুজা নাই পৰিস্থিতিৰ ভয়াৱহতা। দেৰগাঁৱৰ পৰা গোলাঘাটৰ বন বিভাগৰ কাৰ্যালয়লৈ হাতী লৈ যাওঁতেই ঘটিল অঘটন। বন বিভাগৰ কাৰ্যালয়ৰ নাতি দূৰত পোৱালীসহ অৱস্থান কৰি আছিল এটা দঁতাল হাতী। সেই সময়তে আহিল আন এজন মাউত। তাৰ পিছত হাতী তিনিটা আহিলে, মাকজনী পোৱালি এটা আৰু দঁতাল হাতী এটা আনি পেলাই ফিল্ডত মানে বান্ধিলে, হালমৰা ফিল্ডত। সেই মাউতটো লগৰে মানে বাইক লৈ আহিলে, ওচৰলৈ চাপি আহিলে। আহোঁতে আৰু কি কথা জানো আৰু হুৰেৰে মেৰিয়াই পেলাই বুকুত মানে কলিজাত সম্ভৱ দুখ পালে। তাৰপিছত আৰু মানুহটো তথাপিতো তেনেকৈ উঠি পেলাই অকণমান দূৰ আহিলে, তাৰপৰা গাড়ীত উঠাই পেলাই মানে চবে মানে হস্পিটেললৈ পঠিয়াই দিলে। এই ঘটনাৰ পিছত দঁতাল হাতীটোৱে সেই স্থানৰ পৰা আঁতৰি ধনশিৰি নদীৰ ফালে হৈ এখন হাত গাঁও ভাঙি লণ্ডভণ্ড কৰে। চি আৰ পি কেম্পৰ কাষেদি গৈ একেবাৰে জান পাৰ হৈ নদীত সোমাই নাও এখনো ভাঙিলে। ভাঙি ইপাৰে কহুৱানীত যিটো হাতীৰ মাউত, তাৰ দুই তিনি ঘণ্টা পিছত হাতীটো যেনিবা উলিয়াই আনি তেওঁ পিঠিত উঠি মাউতটোৱে ঘৰলৈ এইফালে লৈ গৈছে বাইপাছে দি পেলাই। মাউত চফিক আলীৰ কৰুণ মৃত্যুত শোকাকুল পৰিৱেশ বিৰাজ কৰিছে গোলাঘাটৰ বৰুৱা বামুণ গাঁৱত। গোলাঘাটৰ পৰা ইউনুছ আলীৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। গোলাঘাটৰ হালমৰাত হুকাবহ ঘটনা। ঘৰচীয়া হাতীৰ আক্ৰমণত প্ৰাণ গল মাউতৰ। পিছে তাৰ পিছতো গা নলৰিল জনতাৰ। চাওক এই দৃশ্য, যিকোনো মুহূৰ্ততে হ'ব পাৰে অঘটন। দুই হাতীৰ কাষতে আছে এইসকল কণ কণ শিশু। খেলি থকা এইসমূহ শিশুৱে বুজা নাই পৰিস্থিতিৰ ভয়াৱহতা। দেৰগাঁৱৰ পৰা গোলাঘাটৰ বন বিভাগৰ কাৰ্যালয়লৈ হাতী লৈ যাওঁতেই ঘটিল অঘটন। বন বিভাগৰ কাৰ্যালয়ৰ নাতি দূৰত পোৱালীসহ অৱস্থান কৰি আছিল এটা দঁতাল হাতী। সেই সময়তে আহিল আন এজন মাউত। তাৰ পিছত হাতী তিনিটা আহিলে, মাকজনী পোৱালি এটা আৰু দঁতাল হাতী এটা আনি পেলাই ফিল্ডত মানে বান্ধিলে, হালমৰা ফিল্ডত। সেই মাউতটো লগৰে মানে বাইক লৈ আহিলে, ওচৰলৈ চাপি আহিলে। আহোঁতে আৰু কি কথা জানো আৰু হুৰেৰে মেৰিয়াই পেলাই বুকুত মানে কলিজাত সম্ভৱ দুখ পালে। তাৰপিছত আৰু মানুহটো তথাপিতো তেনেকৈ উঠি পেলাই অকণমান দূৰ আহিলে, তাৰপৰা গাড়ীত উঠাই পেলাই মানে চবে মানে হস্পিটেললৈ পঠিয়াই দিলে। এই ঘটনাৰ পিছত দঁতাল হাতীটোৱে সেই স্থানৰ পৰা আঁতৰি ধনশিৰি নদীৰ ফালে হৈ এখন হাত গাঁও ভাঙি লণ্ডভণ্ড কৰে। চি আৰ পি কেম্পৰ কাষেদি গৈ একেবাৰে জান পাৰ হৈ নদীত সোমাই নাও এখনো ভাঙিলে। ভাঙি ইপাৰে কহুৱানীত যিটো হাতীৰ মাউত, তাৰ দুই তিনি ঘণ্টা পিছত হাতীটো যেনিবা উলিয়াই আনি তেওঁ পিঠিত উঠি মাউতটোৱে ঘৰলৈ এইফালে লৈ গৈছে বাইপাছে দি পেলাই। মাউত চফিক আলীৰ কৰুণ মৃত্যুত শোকাকুল পৰিৱেশ বিৰাজ কৰিছে গোলাঘাটৰ বৰুৱা বামুণ গাঁৱত। গোলাঘাটৰ পৰা ইউনুছ আলীৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট।